আজি আমি ভাগিনৰ ঘৰলৈ গ'লোঁ, গাছবাৰীলৈ গৈছোঁ, সেই বাছতে গ'লোঁ। চবেই ক'লে বোলে বাছতে যাওঁ। বহুত দিন বাছত এনেকৈ উঠি যোৱা নাই অৱশ্যে। আজিকালি সৰু সৰু গাড়ীবিলাকতে যাওঁ। বাছৰ যে মজাটোৱে বেলেগ আৰু বৰ ভাল লাগিছে দেই বাছত গৈ। কিন্তু কলেজো ছুটি হ'ল, কলেজৰ ল'ৰা ছোৱালীবোৰ এনেকৈ থিয় হৈ গৈ আছে দেখিছেনে? সেই আমাৰ দিনবিলাকলৈ মনত পৰি যায়। আমি এনেকৈ এখনেই গাড়ী, আমি তাতে থিয় হৈ গৈছিলোঁ। এতিয়াওনো এই দিন আছে জানো বাৰু? এতিয়াতো ইমান গাড়ী, আমি গৈ পালোঁগৈ আমি গাছবাৰী পাবগৈ নালাগে, তাৰ আগতে পাইগৈ বাৰু। এয়া এগৰাকী মাতৃ সিহঁতৰ, আৰু আমি এনেকৈ বহি আমাক চৰবত খাবলৈ দিলে, প্ৰসাদ চসাদ আমি গোটেইকেইজনী বহিলোঁ। আৰু এই ঘৰখনৰ পৰিৱেশটোৱে ভাল লাগিছে নহয়নে বাৰু? ঠাণ্ডা ঠাণ্ডা এটা পৰিৱেশ, সঁচাকৈ ভাল লাগিছে। জেগাখিনিও ইমান ধুনীয়া। এতিয়া আকৌ অলপ পিছতে আমি ভিতৰলৈ গ'লোঁ, চাহ তাহ খালোঁ, ঘৰখন গোটেই চালোঁ। এয়া হৈছে ভাগিন আৰু দাদা, এই দুটাই পৰিয়াল। দাদাকৰ পৰিয়াল, সেইয়া ছোৱালীজনী শাৰী আছে তেনেকৈ, ইমান এনেকৈ কাম কৰি থাকে, বৰ ভাল লাগে। আৰু তাই এইবিলাক ফুলবিলাক ধুনীয়াকৈ ৰুইছে দেখিছেনে? ইমান ধুনীয়া হৈছে। আমাক এইবোৰ খাবলৈ দিলে, আমি মানে খায়ে আছোঁ আৰু খাবলৈ মন নগ'লেও, গৰম লাগিলেও তাৰমানে যেনেকৈ সুন্দৰকৈ দিছে নহয়, খাবলৈ বাধ্য হৈ গ'লোঁ। এতিয়া শুনিলোঁ MLA আহিছে বোলে, আমাৰ কমলপুৰ সমষ্টিৰ MLA জন এতিয়া আমাৰ হৈ গ'ল নহয়, আমাৰ সমষ্টিটো বেলেগ হৈ গ'ল। গতিকে তেখেত বোলে আহে যিহেতু আমি অকণমান মাতষাৰ লগায়ে যাওঁ আৰু এয়া বেলেগ বিচাৰ আৰু হেৰি নাই, খুব ভাল দেখোঁ, সহজ সৰল, মানে ইমান ধুনীয়াকৈ মানে কথা বতৰা পাতে, ভাল লাগে। সেইকাৰণে আটাইবিলাকে আমি কথা বতৰা পাতিলোঁ, আৰু আমাক মানে হেৰিকৈ আমন্ত্ৰণো জনালে। আৰু তেখেত গুচি গ'ল, জ্যেষ্ঠ মানুহ। আমিও কিছু সময়ৰ পিছতে আমিও গুচি আহিলোঁ। ৰাস্তাত ৰখি আছোঁ দেখিছেনে? ৰাস্তাত ইমান ধুনীয়া পৰিৱেশটো, মানে খুব আজি গৰম এটাও তেনেকৈ লগা নাই, আৰু মানে ঠাণ্ডাটো লগা নাই বাৰু, খুব এটা চিমিচি গৰমটোও লগা নাই। আমি এনেকৈ বাটতে বেঞ্চ এখন দিলে বহি আছোঁ। একেবাৰে কলেজৰ দিনলৈ মনত পৰি গৈছে। আৰু এনেকুৱাহে আছিলোঁ নহয় আমি, এনেকৈ যাওঁ বোলে যাওঁ, আহোঁ বোলে আহোঁ, য'তে পাই ত'তে বহোঁ। খুব বিন্দাছ এটা জীৱন আছিল আমাৰ। আৰু ভাল লাগিছে প্ৰকৃতিৰ মানে হেৰিটো, পৰিৱেশটো ভাল লাগিলে। সেইকাৰণে অকণমান এইখিনি ৰাখিও থলোঁ। তেনেতে আকৌ বাছখন দেখিলোঁ দূৰত আহি আছে, আকৌ বাছতে উঠি আমি গুচি আহিলোঁ।